Okay, hello everyone and welcome back to my channel Mrinal Vlog. So last video apnalo ge dekhisile je mo last vlog ra silu Guwahati Nobin Bhai dukan gosilu aru tar bisara hilu ghorot aru etia moi bortoman aku goi asu Guwahati. To apnalo moi kosilu jodi apnalo moi video sai thaka hoy ditale gobba bujhi apnalo kosilu je ki din man Guwahati ha ja hoy thakibo aru video bujhatam olopan ulta ulta hobo. Last vlog dekhisile moi Guwahati gesilu YouTube vlog apnalo dekha paise je moi aku Guwahati goi asu. To mane tena ga ha ja soli ase aru itu video no hobo nei video sage mu apnalo koi dim mane enekoi man dura doriba aha jo kihor kane hoise aru bhal khobor ta ahi ase to kom dalok jadam moi baru aru mane ki bata ne aji putu lagise aru olop jundi bejre ji ulai esu kale jabo lagi ta tai hoise atha to mun kale mota ati 10 ta mon goi hobo lagibo to jundi jundi jao aru goi kine aji no hobo next vlog tu bhalke dekhai dim mane technique kom ki mane kihor kane man dura doriba aha jo hoisil ba ki ho iman din putu jwa nei ba ki hoisil to kom gudehi kom ru kotha ta holje ahakali mu lokorojoni rasil birthday to sorry jenenge ibar mane oha kali plan kurthise oha kali jam bate jam kintu hotate aje kam tu lal tu jabol gal aru itu kam idibo noara kam tar mane idibo para kam re baru bilek kotha kintu idibo noara kam to ei gane upay ne to I am so sorry aru happy birthday in advance mor holo bra aru beasa na baba aku baru jeno keta juli juli bate jabol ke jao aru amar birthday kalor logot pisot video ta banam baru mane habisilo oha kali vlog ta hoim dunia vlog ta banam bole kintu no hol kintu birthday kalor logot next bana maru next hata lo dekhai him aru mur video hatai june june sai to tai mane gom pai ekdin mu video kosilu mane video raibo birat mane last kore ba nahe to ekdin mu dekhai silu video to habisilu je ohakali phalki aru dekhai dim bahut horu re logore plus mu habisilu je sinaki kora dim kintu tai mane camera kora aibo bahut beshi last kore to habisilu je dekhai dim aru phalki birthday din agono ohakali kintu no hol next kitia ba dekhai dim aru তো বেলেগ বেলেগ আৰু কি কম তাৰ মানে ভাষা নাই তো কাৰণে কো মানে মানে কেমেৰা গুড কি কব নোৱাৰি মাৰ কিছমান ফিলিং এনে থাকে যে কেমেৰা গুড মানে পটককে নাহে কেমেৰা তো মানে থাকিলে মানে নাহে মুৰ নাহে কিবা না জানো কিছমান ফিলিং যায় মানে কি থাকি যায় মানে কেমেৰা গুড আহিলে কি হয় নরমাল কথা কি নিয়ে কোৱা যায় মানে বেলেগ কো মানে কোৱা না যায় বা কো মানে এতিয়া কব কো ভাষা নাই তো বিখে কো নক এতিয়া লগৰ কিটা আহিছে লগৰ কিটা মানে যোন যোন আছে আৰু মাটি চই হতক তো আৰু এতিয়া আছো মেডিকেলত অলপমান টাইম থাকিম আৰু অলপমান টাইম মানে কি বাদু থাকিব ইয়াতে তো সেইটো হৈছিল কথাটো যে কতো যোৱা হৈছিল এইটো মাহত গুৱাহাটীত অহা যোৱা হৈছিল কিহৰ কাৰণে তো কাম হৈছে এইটো আৰু তো মানে মানে কিবা এটা ভাল লাগি আছে আৰু মানে কি কৈছো কি কোৱা নাই নাজানো কিবা আগত কিন্তু কিবা এটা ভাল লাগি আছে বাকী যে নহওক মনটো ভাল লাগিছে বাৰু আৰু ভ্লগটো কণ্টিনিউ কৰিম এইটো ভ্লগ কণ্টিনিউ কৰিম আৰু কি দেখাও নাজানো কিন্তু মই কিন্তু দিয়ক বাৰু কৈ আছো পিছত আৰু অ'কে আপোনালোক কলি গুটেনি কথা আৰু অলপমান কিবা কিবি কাম আছিল গুটেনি কাম কৰিলে ভিন্দ হৈছিল মই হৈছিল মঞ্জিতে আহিছে কেমেৰা মঞ্জিতে ধৰি আছে আৰু এতিয়া আমি গৈ আছো আপোনাৰ কমৰেড পিষ্টবত মানে হিমান্ত আহিছে কমৰেড পিষ্টবত মানে তাৰ ডিউটি থাকে যে তো টাইম ওলাব নোৱাৰে আজি টাইম ওলাই আহিছে আৰু অহা কাৰণটো হৈছে তাক লাগে এটা হেলমেট আৰু ভাল ৰাইডিং জেকেট তো কি মানে মাটি চাই যাওঁ তো একেলগে গোটেইখিনি তিনিওটাই যাওঁ তাত কিনো আৰু মানে কিবা মনটো ভাল লাগিছে যিহেতু সেইকাৰণে জলদি জলদি যাওঁ আৰু তাৰ বস্তুখিনিও কিনিলোঁ আৰু যিহেতুকে ৰাইডিং গিয়াৰ কিনিব গৈ আছো সেইটোৰ এটা বেলেগ ফুটি যাওঁ মানে ভাল লাগিব এটা লগৰ কিনে মই নিজে কিনো বেলেগ কিনে ভাল লাগিব লগ জলদি যাব লাগে এতিয়া কি খবৰ এতিয়া হে জেকেট হেলমেট চেলমেট লৈ কি লাগিব ল কি লাগিব Rhinox
চলি বুলি দিবা নাকি চলি বুলি ইনভাৰ বাজি ৰখছো তোমাৰ এই জেগাত চাওঁ চাওঁ বেছি চাওঁ বেছি চাওঁ কোনটো ঠিকে আছে এইটো এইটো বয়া লাগা নাই চাওঁ চাওঁ ইফালে কোনটো অ মাই গড ব্লেকি ব্লেকি ঐ সেক্সি ৰাইডাৰ টুডেটি ৰাইডাৰ হেল ৰাইডাৰ ভাল লাগছে এইটো ভাল লাগছে হা ভাল লাগছে এইটো কোনটো জেগাটো তোকে যোৱাকালি সীমান্তকে আহি ল'ব লগা আছিল সেইখিনি ল'লোঁ আহিলোঁ ৰুম এতিয়া আকৌ গৈ আছোঁ মেডিকেললৈকে আৰু ইয়াকে অলপমান লৈছোঁ তো ব্লগ জলদি যাব লাগে তো এই ব্লগটো একদম চিম্পুল আছে মানে এণ্টাৰটেইনিং ব্লগ নহয় এইটো মানে নিজৰ ফিলিংছখিনি যিখিনি দেখাই আছোঁ মানে কেমেৰা আগততো একদম মানে গোটেই দেখাব নোৱাৰোঁ বাৰু মই মানে নাহে কিবা একদম একদম মানে সেইটো নৰ্মেল ফিলিংছটো বাৰু যিখিনি দেখাই আছোঁ আৰু মানে কি হয় আপোনাৰ ভাগিনক বোলে তাৰমানে কিবা ডাইৰেক্ট চাব নাপায় কিবা চাব লাগে তো যোৱাকালি দেখাব নোৱাৰিলোঁ ভালকৈ আপোনালোক মই ফটো দিছোঁ বাৰু কিন্তু আজি এতিয়া আকৌ গৈছোঁ মেডিকেল যোৱাকালি মানে কি হ'ল যোৱাকালি মেডিকেলৰ পৰা ওলাই সীমান্ত হৈছিল তাৰ কিবা জেকেট আৰু হেলমেট ল'ব লগা আছিল ল'লোঁ মেডিকেল গ'লোঁ ৰাতি দেৰি হ'ল ৰুম আহিলোঁ আহি কিনে এতিয়া আকৌ ব্লগটো কণ্টিনিউ কৰিছোঁ আৰু এতিয়া যাম ভিতৰলৈকে আৰু ভিতৰটো কাৰণে বেছি এটেণ্ডেণ্ট যাব নিদিয়ে তো দেখা যাওক যদি পাৰোঁ তো ভাগিনকো আপোনালোকক দেখাই দিম এবাৰ তো চোৱা যাওক কি হয় যদি আজি দেখাব নোৱাৰোঁ একো নাই নেক্সট ব্লগত ভালকৈ দেখাই দিম তেতিয়া ঘৰত আহিব এতিয়া বাৰু মেডিকেলটো আছে তো জলদি যাব পাৰোঁ সোনকালে যাব লাগে অ'কে অলপমান চিপ আৰু দেখালোঁ আৰু এতিয়া আহি পালোঁ ৰুমত আৰু ব্লগটো বহুত বেছি লম্বা নকৰে এই ব্লগটো কি হ'ল চিম্পুল হ'ল কি হ'ল কেনেকুৱা হ'ল একো গম নাপাওঁ মানে যেনেকৈ পাৰোঁ তেনেকৈ বনাইছোঁ আৰু চাগে এইটো ব্লগ আজিলৈকে আটাইতকৈ মানে চিম্পুল ব্লগ মোৰ মানে আজিলৈকে যিমান ব্লগ বনাইছোঁ এনেই চিম্পুল ব্লগটো আগতে বনাইছোঁ কিন্তু এইটো মানে টোটেলি চিম্পল মানে যিমানখিনি আপোনালোকে মোক কোৱা দেখিছে গাড়ীৰ ভিতৰত দেখিছে বা বেলেগখিনি অলপমান কিবা শ্বৰ্ট লৈ দেখাইছোঁ বা তেনেকৈ মানে যিমানখিনি বাৰু দেখালোঁ আৰু আৰু আগৰ মানে নেক্সট ব্লগত বা কেইদিনমান পিছৰ ব্লগত দেখাব যে ভাগিনটোক ভালকৈ দেখাম আৰু ধুনীয়াকৈ এতিয়া বাৰু মানে দেখুৱা নাই এতিয়া মেডিকেলত আছে যিহেতুকে আৰু তাত অলপমান প্ৰব্লেম বেলেগ মানে এটেণ্ডেণ্ট এজন থাকিব পাৰে মানে পেচেণ্টৰ লগত এজন মানুহে থাকিব পাৰে মানে ভিনদেউ আছে তো বেলেগ মানুহ যাব নোৱাৰে তেনেকৈ তো কিবাকৈ কৈ মিলি এবাৰ দুবাৰ গ'লোঁ বা চাব মন যায়তো যিমান দিন গ'লোঁ তো তেনেকৈ চাওঁ আহোঁ আৰু মানে যিহেতু কৰোণা ছিজন চলিছে তো বেলেগ বেছি মানুহ থাকিব নোৱাৰে তো হৈছে প্ৰব্লেম সেইটো তো সেইকাৰণে মানে যাব পৰা নাই তো এইবিলাকতো লম্বা নকৰোঁ ইয়াতে খৰাং যদি ভ্লগটো ভালকৈ ভাল পাৰে লাইক চাই চাব গোটেইখিনি কৰক আৰু যদি এতিয়ালৈকে মই হিচাপে ফ'ল' কৰা হিচাপে ফ'ল' কৰা লিংক ডিছক্ৰিপশ্যন আছে তো সকলো লগত মানে সেইবোৰ টিল দেন সকলোৱে ভালকৈ জীৱনৰ এটা হ'ল আৰু